নমস্কাৰ বন্ধু বান্ধৱসকল অইল ইণ্ডিয়াত আপোনালোকৰ আই টি আই পি চি এম বি এছ চি নাৰ্ছিং বা যেনেকুৱা পেথ'লজি ৰেডিঅ'লজি এইচ এম বি জে ই যি এক্সাম পাছ নকৰক আপোনালোকৰ মেডিকেল কেনেকৈ হ'ব তাৰ ওপৰত আজি আপোনালোকক এ টু জেড ডিটেইলছ জনাম ঠিক আছে ত' প্ৰথম প্ৰথম কথা হৈ গ'ল আপোনালোকে যি এক্সামেই পাছ নকৰক প্ৰথম আপোনালোকৰ ফাৰ্ষ্ট ডে' দিনা ডকুমেণ্ট ভেৰিফিকেশ্যনে হ'ব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন যিদিনাখন হ'ব তাৰ নেক্সট ডেদিনাখন আপোনালোকৰ মেডিকেল এক্সাম হয় তো মেডিকেল এক্সাম প্ৰথম প্ৰথম কুৱেশ্যন হৈ গ'লে মেডিকেল এক্সাম হয় ক'ত বাহিৰত হয় নে অইল ইণ্ডিয়া নিজৰ হস্পিটেলত হয় গতিকে অইল ইণ্ডিয়া নিজৰ হস্পিটেলতে হয় অইল ইণ্ডিয়াৰ নিজৰ হস্পিটেলৰ নিজৰ ডক্টৰে আপোনালোকক এই টেষ্টখিনি কৰিব আৰু এই টেষ্টখিনি যদি কিবা খেলি মেলি পায় তেতিয়াহে বাহিৰলৈ পঠায় আপোনালোকক বোলে এ এম চিত যা বা জি এম চিত যা ঠিক আছে আপোনালোকে টেষ্টটো কৰাই আনো যদি সিহঁতক খোকোা লাগে কিন্তু সিহঁতৰ যদি খোকোজা নালাগে একো প্ৰব্লেম নাপায় তেতিয়াহ'লে আপোনালোকক এই অইল হস্পিটেলৰ পৰা আপোনালোকক ডেকলেৰেশ্যন দি দিয়া হ'ব যে আপুনি ভাল ফিট আছে আপোনালোকে জইনিং কৰিব পাৰে বুলি তো প্ৰথম প্ৰথম কথা হৈ গ'ল যে প্ৰথম কি টেষ্ট কৰে প্ৰথম টেষ্ট কৰি আপোনালোকক প্ৰথমে এখন মেডিকেল ফৰ্ম দিব মেডিকেল ফৰ্মখনত আপোনালোকৰ অন্যান্য ফৰ্ম থাকিব থাইৰডৰ কাৰণে থাকিব মানে ব্লাড টেষ্টৰ কাৰণে তাৰপাছত আল্ট্ৰাছাউণ্ডৰ কাৰণে তাৰপাছত ই চি জিৰ কাৰণে এক্সৰে কাৰণে এনেকৈ অন্যান্য ফৰ্ম থাকিব ফৰ্মখিনিত আপোনালোকৰ নিজৰ নাম আৰু ডেট লিখি নিজেই ফৰ্মখন ল'ব লাগিব হাতত ফৰ্মখন হাতত লৈ আপোনালোকে ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্ট মানে হস্পিটেলৰ ভিতৰতে ঢেৰ ডিপাৰ্টমেণ্ট থাকে পেথলজি কিবাকিবি এইবিলাক আল্ট্ৰাছাউণ্ড তো সেইবিলাকত নিজে নিজে গৈ যাব লাগিব নিজে নিজে গৈ ফৰ্মখিনি দেখুৱাই দিলে সিহঁতৰ টেকনিছিয়ানবিলাকে নিজে নিজে টেষ্ট কৰিব তো প্ৰথম হ'ল ব্লাড টেষ্ট ব্লাড টেষ্ট কি কি কৰিব চাওক ব্লাড টেষ্ট প্ৰথমে বিফৰ মিল আৰু আফটাৰ মিল দুটা দুটা কথা আপোনালোকে মেডিকেল কৰিবলৈ যোৱা নহ'ল নোখোৱাকৈ যাব লাগিব নোখোৱাকৈ গ'লে মানে আপোনালোকৰ বিফৰ মিল হ'ব যিহেতু তেতিয়া আপোনালোকে ব্লাড টেষ্ট কৰিব ব্লাড টেষ্ট কৰাৰ পিছত সিহঁতি আফটাৰ মিল যিটো মানে খোৱাৰ পাছত যিটো টেষ্ট কৰিব সেই টেষ্টটো সিহঁতি নিজে জনাই দিব যে আপোনালোকে কাইলৈ আহক ৰাতিপুৱা বা আপোনালোকে পাছবেলা আহক খাই কেনে ইমান টাইমত ত' প্ৰথমে আপোনালোকে এবাৰ খোৱাৰ আগত ল'ব এবাৰ খোৱাৰ পাছত ল'ব সেই যে যিটো টেষ্ট কৰিব সেই টেষ্টটোৰ ভিতৰত আপোনালোকৰ অন্যান্য টেষ্ট সোমাই থাকিব একেখিনি ব্লাডতে ছুগাৰ কলেষ্ট্ৰল থাইড ক্ৰিয়েটিন এল এফ টি ব্লাড গ্ৰুপিং সিহঁতি নিজৰ মতে কৰিব সেইটো ঠিক আছে আৰু সেইটো আপোনালোকক লগে লগে কৈ নিদিয়ে যে আপোনালোকৰ এইটো প্ৰব্লেম ওলাইছে বুলি এইবিলাক পাছে পৰে ফাইল বনিব তো আপোনালোকৰ প্ৰথম প্ৰথম ব্লাড টেষ্ট কৰিব বিফ'ৰ মিল আফটাৰ মিল তাৰপিছত ইউৰিন টেষ্ট কৰিব ইউৰিন টেষ্টৰ কাৰণে টেমা এটা দি দিব আপোনালোকে নিজে টয়লেটত গৈ আপোনালোকে ইউৰিনটো দিব লাগিব জমা কৰি তাৰপিছত আল্ট্ৰাছাউণ্ড কৰিব আলাচাউণ্ডত অনান্য কিবা কিবি চাব মানে আপোনালোকৰ টেষ্টখিনি কৰোঁতে একো কৈ নিদিয়ে কিন্তু কি ওলাইছে কি কি নোলায় সিহঁতি একোৱেই ডিছক্ল'জ নকৰে আপোনাক আপোনালোকক জাষ্ট টেষ্ট কৰাবহে তাৰপিছত আপোনালোকে ই চি জি কৰাব তাৰপিছত চেষ্ট এক্সৰে কৰাব চেষ্ট এক্সৰে আৰু ই চি জি আপোনালোকৰ হাৰ্টটো ধৰা পৰে চেষ্ট এক্সৰেটো হাৰ্ট ধৰা পৰে দেই আৰু লগতে টিউবাৰ কিউলাইচিছ যোৱা কিবা যদি টি ভি চি বি প্ৰব্লেম আছে বা চেষ্টৰ চেষ্ট বোনৰ যদি কিবা খেলি মেলি আছে চেষ্ট ব'ন কিবা যদি ভঙা চঙা আছে সেইবিলাকো ধৰা পৰে চেষ্ট এক্স ৰে এনে কথাটো কৈ দিছোঁ আপোনালোকৰ তাৰপিছত হৈ গ'ল আপোনালোকৰ এইখিনি কৰ পিছত নেক্সট ফিজিকেল এক্সামিনেশ্যন ফিজিকেল একজামিনেশ্যন হাইট আৰু ৱেইট চেক কৰিব আপোনালোকৰ হাইট আৰু ৱেইট বি এম আই বুলি কয় যিটো বডি মাছ ইণ্ডেক্স কিন্তু এইটো আপোনালোকৰ লাইটলি ইমান আৰ্মি নিচিনা পুলিচৰ নিচিনা টাফ টাফ ৰাফ এণ্ড টাফ চেক নকৰে আপোনালোকক একদম হ'লেই হ'বই লাগিব বি এম আই মিলিবই লাগিব তেনেকুৱা নহয় মোটামুটি চেকআপ কৰিব তাৰপিছত আপোনালোকৰ ডক্টৰ ওচৰলৈ যাব কেইবাজনো দুই তিনিজন ডক্টৰ থাকে ল'ৰাখিনিক ভাগ কৰি দিব ঠিক আছে ভাগ কৰি কিনে আপোনালোকৰ ফৰ্মখিনি লৈ কিনে পালচ চেক কৰাব মানে ডক্টৰজন ওচৰলৈ পঠাই দিব সেই ডক্টৰজনে আপোনালোকৰ ফৰ্মখিনি লৈ চেক কৰিব প্ৰথম কি চেক কৰিব পালছ তাৰপিছত বি পি চেক কৰিব বি পি চেক কৰোঁতে আপোনালোকে নৰ্মেল অৱস্থাত চেক কৰিব আৰু এবাৰ অলপ বডিটো মুভমেণ্ট কৰাই কিনে চেক কৰাব মানে ধৰি লওক পূৰা ধৰি লওক অকণমান জাম্পিং চাম্পিং কৰাব বা নৰ্মেল মুভমেণ্ট কৰাই কিনে চেক কৰাব তাৰপিছত আপোনালোকে হাৰ্নিঅৰ পাইল চেক কৰিব ঠিক আছে হাৰ্নিৰ পাইল চেক কৰিলে আপোনালোকৰ সেই ফিজিকেল এক্সাম সেইটো আপোনালোকৰ নিজৰ মতে চেক কৰিব তেখেতে কেনেকৈ চেক কৰিব আৰু আপোনালোকে নিজে গম পাব নেক্সট আপোনালোকৰ অডিঅ'মেট্ৰিক টেষ্ট অডিঅ'মেট্ৰিক মানে হৈছে আপোনালোকৰ কাণত হেডফোন লগাই কিনে টেষ্ট কৰাব যে কিমান বেছি বেললৈকে আপোনালোকে শুনিছে বা কিমান কমলৈকে শুনিছে বা কিমান বেছি লৈকে শুনিছে ঠিক আছে এইটো অডিঅ'মেট্ৰিক টেষ্ট আপোনালোকে যদি বাহিৰতো কৰাই চাব পাৰে নিজৰ কাণখন ঠিক আছেনে চাবলৈ কাৰণে লাষ্ট হৈ গ'ল আপোনালোকৰ যিজন ডক্টৰ আপোনালোকৰ চেক কৰিব ফিজিকেল এক্সামিনেশ্যনটো সেই ডক্তৰজনে আপোনালোকক এখন ফৰ্ম ল'ব ফৰ্মখন লৈ কিনে যিখন আপোনালোকৰ মেডিকেল ফৰ্ম দিছিলে সেই ফৰ্মখন লৈ কিনে আপোনালোকক অনান্য কুৱেশ্যন সুধিব যেনেকৈ ধৰি লওক আছকিং বাই ডক্টৰ কুৱেশ্যন এবাউট ইয়ৰ ফেমিলি হিষ্ট্ৰি লাইক মানে চুগাৰ আছে নেকি থাইৰড আছে নেকি কিবা কিবি এইবিলাক কুৱেশ্যন সুধিব আৰু লগতে এনি প্ৰিভিয়াছ চাৰ্জাৰী কিবা চাৰ্জাৰী কৰি ৰাখিছে নেকি অৰ এনি হিডেন ডিজিজ কিবা ডিজিজ আছে নেকি এনি হিডেন ধৰি লওক মিৰ্গি চিৰিগি থাকে কিবা কিবি অন্যান্য থাকে ন ত সেইবিলাক আছে নেকি এইবিলাক সুধিব আৰু সেইবিলাক যদি আছে সঁচা সঁচিকৈ আপোনালোকে ডিছক্ল'জ কৰি দিব নহ'লে আপোনালোকৰ পাছত প্ৰব্লেম হ'ব পাৰে যদি নহয় আপোনালোকৰ কিবা কিবি যদি আছে যি যি আছে মতে সঁচা সঁচা কথাখিনি ক'ব আৰু ঠিক আছে তাৰপিছত আপোনালোকৰ আই টেষ্ট কৰিব আই টেষ্টত আপোনালোকৰ মায়'পিয়া আৰু হাইপাৰ মেট্ৰ হাইপাৰ মেট্ৰ'পিয়া চেক কৰিব মায়'পিয়া মানে হৈছে কি আপোনালোকে কিমান দূৰলৈকে দেখিছে আৰু হাইপাৰ মেট্ৰপিয়া মানে হৈছে কিমান আপোনালোকে ওচৰলৈকে দেখে ঠিক আছে ওচৰ দূৰ দুইটা চেক কৰিব আৰু লগতে ছিক্স বাই ছিক্সটো চেক কৰিব তো এইটো কেনেকৈ চেক কৰে এইটো চেক কৰিব কাৰণে আপোনালোকৰ এইখিনি এলফাবেট দূৰ এইখিনি এলফাভেট লিখা থাকে এ বি চি এনেকৈ সৰু সৰু কৰি আপোনালোকে দেখিছে বহুত আইডেজ কৰোঁতে তাত আপোনালোকৰ যিটো লাষ্টৰ লাইন সেই লাষ্টৰ লাইনৰ ওপৰ লাইনটো লাগে আপোনালোকে পঢ়িব পাৰিব লাগিব তেতিয়াহে আপোনালোকৰ সেইটো ছিক্স বাই ছিক্স বুলি কোৱা হয় ঠিক আছে তো সেইটো আপোনালোকৰ সেইটো আপোনালোক অকণমান চাই ল'ব গতিকে চকুৰ কাৰণে ইমান টেনশ্যন ল'ব দৰকাৰ নাই বাৰু তথাপিও আপোনালোকে একবাৰ নিজৰ মতে চেক কৰাই ল'ব পাৰে যদি চশমা পিন্ধে তেতিয়া আপোনালোকৰ মাইনাছ ছিক্স লাগে বা প্লাছ চিক্স মাইনাছ ছিক্স আৰু প্লাছ ছিক্সলৈকে ৰেহাই দিয়ে বুলি মই জানো যিমানখিনিলে গম পাইছোঁ আৰু মেডিকেল সিহঁতৰ ৰুলছ এণ্ড ৰেগুলেশ্যনখিনি পঢ়ি কিনে টাৰ্ম এণ্ড কণ্ডিশ্যন থাকে মেডিকেল সেইখিনি মতে ত' প্লাছ ছিক্স মাইনাছ ছিক্সৰলৈকে টেনচন নাই মায়'পেক ক্ষেত্ৰত মাইনাছ হয় মাইনাছ ছিক্স আৰু হাইপাৰ মেট্ৰফে ক্ষেত্ৰত প্লাছ ছিক্স ঠিক আছে তাৰপিছত হ'ল আপোনালোকৰ কালাৰ ব্লাইণ্ডনেছ টেষ্ট এখন সৰু বহি থাকিব তাত আপোনালোকৰ নাম্ববিলাক লিখা থাকে মানে যিহেতু গম পাইছে কালাৰ ব্লাইণ্ডনেছ টেষ্ট কেনেকৈ কৰে সেইটো আপোনালোকৰ হয় আৰু লগতে অপথেলমস্ক'প বুলি এটা মেচিন আছে তাৰ যোগেদি আপোনালোকক কিবা কিবি কেটেৰাক স্পট এনি ড্ৰাইনেছ এইবিলাক চেক কৰে এইবিলাক যদি কিবা কিবি খেলি মেলি পায় সিহঁতি নিজেই কিবা কিবি আপোনালোকক মানে আপোনালোকক কৈ দিব যে এইটো প্ৰব্লেম আছে বা সিহঁত মানে লগে লগে নকৰে লগে লগে ডিছক্ল'জ নকৰে পাছলৈ আপোনালোকক কৈ কেনে আপোনালোকক জনালোঁ আপোনালোকে যদি আপডেটটো ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক চেণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এইটো আগন্তুক যি দিনতে নহওক অইল ইণ্ডিয়াত এনেকৈ চেক কৰে ঠিক আছে